বিচারিছো এটা বিশেষ খবর। ইতিমধ্যে সুনীল গগৈ পত্নীয়ে পুনৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সুনীল গগৈ সম্পৰ্কত, এই ঘটনাৰ সম্পৰ্কত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কৈছে যে আচলতে মই সমাজত এতিয়া কেনেভাৱে জীয়াই থাকিম তাৰ প্ৰশ্নৰ উত্তৰ বিচাৰিছে এবাৰ সুনীল গগৈ পত্নীয়ে। আৰু এই মুহূৰ্তত জনাইছোঁ বিশেষ খবৰটো, সুনীল গগৈ ঘটনাৰ প্ৰসংগত পুনৰ মন্তব্য পত্নীৰ, পুনৰ মন্তব্য কৰিছে সুনীল গগৈ পত্নীয়ে। পত্নীৰ প্ৰশ্ন, মই বিধৱা হৈ থাকিম নে সধৱা হৈ থাকিম, মই বিধৱা হৈ থাকিম নে সধৱা হৈ থাকিম, এই প্ৰশ্ন সুনীল গগৈ পত্নীৰ। কোনো উত্তৰ দিব পৰা নাই প্ৰকৃত ঘটনাৰ ৰহস্য। সমাজত মই কিভাৱে জীয়াই থাকিম উত্তৰ পোৱা নাই, সমাজত মই কিভাৱে এতিয়া জীয়াই থাকিম তাৰ উত্তৰ পোৱা নাই বুলি মন্তব্য কৰিছে সুনীল গগৈ পত্নীয়ে। চি আই ডিৰ ওপৰত আশা সুনীল গগৈ পত্নীৰ, লগতে নতুনকৈ প্ৰণয়ন হোৱা আইনৰ ওপৰতো আশা কৰিছে সুনীল গগৈ পত্নীয়ে। যিমান সোনকালে পাৰে সিমান সোনকালে ন্যায় লাগে সুনীল গগৈ পৰিয়ালটো। অসম আৰক্ষীয়ে যলৈকে মাতিছে আমি তালৈকে গৈছোঁ বুলি মন্তব্য কৰিছে সুনীল গগৈ পত্নীয়ে। প্ৰায় এমাহ দিন ধৰি উত্তৰ দিব নোৱাৰিলে অসম আৰক্ষীয়ে, প্ৰায় এমাহ দিন ধৰি তদন্ত চলোৱাৰ পাছতো উত্তৰ দিব নোৱাৰিলে। আৰু এইবাৰ সুনীল গগৈ পত্নীয়ে পুনৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সুনীল গগৈ ঘটনাৰ সম্পৰ্কত, আৰু প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কৈছে যে আচলতে মই সমাজত কিভাৱে জীয়াই থাকিম তাৰ কোনো উত্তৰ পোৱা নাই, মই সমাজত বিধৱা হৈ থাকিম নে সধৱা হৈ থাকিম তাৰ উত্তৰ লাগে সুনীল গগৈ পত্নীক। চি আই ডিৰ ওপৰত আশা প্ৰকাশ কৰিছে সুনীল গগৈ পত্নীয়ে। লগতে নতুনকৈ 1 জুলাইৰ পৰা প্ৰণয়ন হোৱা যিখন নতুন আইন আছে, এই আইনক লৈও আশা প্ৰকাশ কৰিছে সুনীল গগৈ পত্নী। অসম আৰক্ষীয়ে যলৈকে মাতিছে তলৈকে গৈছোঁ, কিন্তু প্ৰায় এমাহ দিন ধৰি অসম আৰক্ষীয়ে যি তদন্ত চলালে, এই তদন্তৰ অন্ততো সুনীল গগৈ ঘটনাৰ প্ৰকৃত ৰহস্য উদঘাটন কৰিব নোৱাৰিলে, যাৰ বাবে এতিয়া চি আই ডিলৈ হস্তান্তৰ কৰা হৈছে সুনীল গগৈ ঘটনাৰ তদন্তৰ বাবে। আৰু চি আই ডিৰ ওপৰত আশা প্ৰকাশ কৰিছে সুনীল গগৈ পত্নীয়ে, আৰু কৈছে যে অতি সোনকালে উত্তৰ পাম বা অতি সোনকালে এই তদন্তৰ অন্ত পৰিব বুলি সুনীল গগৈ পত্নীয়ে চি আই ডিৰ ওপৰত আশা প্ৰকাশ কৰাৰ লগতে নতুনকৈ প্ৰণয়ন কৰা আইনৰ ওপৰতো আশা প্ৰকাশ কৰিছে। কিন্তু তাৰ পূৰ্বে তেখেতে মন্তব্য জনাইছে আচলতে মই সমাজত এতিয়া বিধৱা হৈ থাকিম নে সধৱা হৈ থাকিম তাক লৈ এতিয়া প্ৰশ্ন হৈছে, আচলতে মই সমাজত কিভাৱে জীয়াই থাকিম তাক লৈও এতিয়া প্ৰশ্ন কৰিছে সুনীল গগৈ পত্নীয়ে। আৰু সুনীল গগৈ পত্নীৰ মন্তব্য আপোনালোকক পোনে পোনে দেখুৱাবলৈ চেষ্টা কৰিছোঁ। উপায় নাইকিয়া হ'ল, মই মানে বিধৱা হৈ থাকি সম্পূৰ্ণ 1 মাহ হ'ল, কিন্তু 1 মাহত আমি এতিয়ালৈকে একো উত্তৰ পোৱা নাই। এতিয়া মই সমাজত কেনেকৈ থাকিম তাৰো একো উত্তৰ বিচাৰি পোৱা নাই, আৰু ল'ৰাকেইটা ভৱিষ্যতৰ কথা আছেই। সেইটো কাৰণে চি আই ডিৰ হাতত দিছে যেতিয়া, এতিয়া নিশ্চয় অকণমান সোনকালে কিবা এটা উত্তৰ ওলাব বুলি আশা কৰিছোঁ। আৰু এতিয়া আজিৰ পৰা 1 আইন বলবৎ হৈছে বুলিও শুনিছোঁ, ন্যায় সংহিতা বুলি, সেই আইনৰ যোগেদি মই যাতে সোনকালে ন্যায় পাব পাৰোঁ তাৰ বাবে আশা কৰিছোঁ আৰু অনুৰোধ জনাইছোঁ চৰকাৰক। চি আই ডিৰ বিষয়ে ইমানবোৰ অৱগত মই নহয়, তথাপিও তাৰমানে চি আই ডিক মই কিবা এটা আশা কৰিছোঁ, মানে তেওঁৰ পৰাও কিবা এটা যে উত্তৰ পাম বুলি, সোনকালে উত্তৰ পাম বুলি ভাবিছিলোঁ। এতিয়ালৈ ভবা নাই, কিন্তু সময় ক'ব কি হয় চাই লওঁ। এতিয়া চি আই ডিও যেতিয়া হাতত লৈছে, তেওঁলোকে অলপ আগবাঢ়ক, কেনেদৰে কি হয় চাই লওঁ। মানে চি আই ডিৰ ওপৰত আপোনাৰ সম্পূৰ্ণ বিশ্বাস আছে? বিশ্বাসটো ৰাখিছোঁ বৰ্তমানলৈকে, যিমান সোনকালে হয় সিমান হয় সিমান ভাল। সেইটো কাৰণে মোৰ এতিয়া সমাজত ওলাবলৈ একো এটা উপায় নাইকিয়া হ'ল, মই মানে বিধৱা হৈ থাকিম নে সধৱা হৈ থাকিম তাৰ একো উত্তৰ নাই। সেইটো কাৰণে তাৰ কাৰণে মোক এটা উত্তৰ লাগে, বিশ্বাস নহ'ল কাৰণে। এইটো কাৰণে আজি 1 মাহ দিন ধৰি একো উত্তৰ উলিয়াই দিব নোৱাৰিলে তেওঁলোকে, আৰু তেওঁলোকে আমাক যেনেধৰণে যলৈকে মাতিছে আমি তালৈকে গৈছোঁ, আৰু যি সুধিছে তাকেই উত্তৰ দিবলৈ চেষ্টা কৰিছোঁ। হয়তো তেওঁলোকে তাত বিফল হৈছে, সেইটো কাৰণে চি আই ডিক দিবলৈ বাধ্য হৈছোঁ। সেইটো কাৰণে তেওঁলোকৰ প্ৰতি মোৰ এতিয়া আশা একো নাই। আৰু সম্পূৰ্ণ 1 মাহ হ'ল, কিন্তু 1 মাহত আমি এতিয়ালৈকে একো উত্তৰ পোৱা নাই। এতিয়া মই সমাজত কেনেকৈ থাকিম তাৰো একো উত্তৰ বিচাৰি পোৱা নাই, আৰু ল'ৰাকেইটাৰ ভৱিষ্যতৰ কথা আছেই। সেইটো কাৰণে চি আই ডিৰ হাতত দিছে যেতিয়া, এতিয়া নিশ্চয় অকণমান সোনকালে কিবা এটা উত্তৰ ওলাব বুলি আশা কৰিছোঁ। আৰু এতিয়া আজিৰ পৰা 1 আইন বলবৎ হৈছে বুলিও শুনিছোঁ, ন্যায় সংহিতা বুলি, সেই আইনৰ যোগেদি মই যাতে সোনকালে ন্যায় পাব পাৰোঁ তাৰ বাবে আশা কৰিছোঁ আৰু অনুৰোধ জনাইছোঁ চৰকাৰক। চি আই ডিৰ বিষয়ে ইমানবোৰ অৱগত মই নহয়, তথাপিও
তাৰমানে চি আই ডিক মই কিবা এটা আশা কৰিছোঁ, মানে তেওঁৰ পৰা অলপ কিবা এটা যে উত্তৰ পাম বুলি, সোনকালে উত্তৰ পাম বুলি ভাবিছিলোঁ। এতিয়ালৈ ভবা নাই, কিন্তু সময় ক'ব কি হয় চাই লওঁ। এতিয়া চি আই ডিও যেতিয়া হাতত লৈছে, তেওঁলোকে অলপ আগবাঢ়ক, কেনেদৰে কি হয় চাই লওঁ। মানে চি আই ডিৰ ওপৰত আপোনাৰ সম্পূৰ্ণ বিশ্বাস আছে? বিশ্বাসটো ৰাখিছোঁ বৰ্তমানলৈকে, যিমান সোনকালে হয় সিমান হয় সিমান ভাল। সেইটো কাৰণে মোৰ এতিয়া সমাজত ওলাবলৈ একো এটা উপায় নাইকিয়া হ'ল। মই মানে বিধৱা হৈ থাকিম নে সধৱা হৈ থাকিম, তাৰ একো উত্তৰ নাই। সেইটো কাৰণে তাৰ কাৰণে মোক এটা উত্তৰ লাগে। তাক নহওঁ কাৰণে, এইটো কাৰণে আজি এমাহ দিন ধৰি একো উত্তৰ উলিয়াই দিব নোৱাৰি।